নমস্কাৰ বন্ধু বান্ধৱীসকল, মই এটা ভিডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ। মই আজি ঘৰতে বনাব লৈছোঁ খাজা বলকচোন আপোনালোকক দেখাইছোঁ মই কেনেদৰে বনাইছোঁ। এতিয়া মই গামলা এটা লৈছোঁ, 1 বাটি ময়দা দিছোঁ। মই ইয়াত ময়দা লৈছোঁ, ৰিফাইন তেল আধা বাটি, আপোনালোকে ইয়াত ঘিউ দিব পাৰে। এতিয়া মই এইখিনি মিহলাই ল'ম। এতিয়া মই ইয়াত নিমখ অলপমান দি লৈছোঁ। নিমখ দিয়াৰ পিছত মই আকৌ এইখিনি মিহলাই লৈছোঁ। এতিয়া মই ময়দাখিনি এনেদৰে অলপমান মুঠি মাৰি চাইছোঁ। চাওকচোন ইমান ধুনীয়াকৈ গোল হৈ গৈছে, ভাঙি দিলে ভাং খাই গৈছে। এই মুঠিটোতে গম পোৱা যায় যে তেল জোখৰ হৈছে বুলিকে। এতিয়া মই পানী অলপ দি পিনি মঠি ল'ম। এয়া মোৰ মঠাটো হৈ গ'ল। এতিয়া মই এইটো 20 মিনিটৰ কাৰণে ঢাকি থৈ দিম। এতিয়া মই বাটি এটা ৰিফাইন তেল অলপমান লৈছোঁ। ইয়াতে মই ময়দা দিছোঁ 5 চামুচ। এতিয়া মই এইখিনি ভালদৰে মিহলাই লৈছোঁ। এইখিনি মই কেলে বনাইছোঁ আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চালে গম পাই যাব। মিহলাটো হৈ গৈছে সম্পূৰ্ণকৈ। মই এতিয়া চেনি চিৰাপটো বনাই ল'ম। চচপেনটো গেছৰ ওপৰতে বহাই পিনি মই পানী দিছোঁ 1.5 বাটি, সৰু বাটি এটাই। মই চেনি দিছোঁ আধা বাটি, কাৰণ আমি বেছি মিঠা নাখাওঁ। আপোনালোকে এবাটিও দিব পাৰে চেনি। ইয়াতে মই ফুড কালাৰ হালধি অকণমান দি লৈছোঁ। আপোনালোকে দিবও পাৰে নিদিব পাৰে, মই অলপমান দি লৈছোঁ। ইয়াতে মই নেমু 2 টোপালমান দি লৈছোঁ, কাৰণ চেনি পানীটো ডাঠ নহ'বলৈ। এয়া মোৰ চেনি চিৰাপটো হৈ গ'ল। মই এতিয়া গেছটো অফ কৰি ল'লোঁ। এতিয়া 20 মিনিটৰ পিছত মই ময়দা মঠাটো উলিয়াই লৈছোঁ। ইয়াতে আকৌ অকণমান মই মঠি ল'ম। এয়া মোৰ মঠাটো হৈ গৈছে। মই এতিয়া সৰু সৰুকৈ গোল কৰি লৈছোঁ। এতিয়া মই এইখিনি ৰুটি বেলা নিচিনা বেলি ল'ম। এয়া মোৰ ৰুটি বেলা হৈ গ'ল। মই গোটেইখিনি বনাই ল'লোঁ। এতিয়া মই তেল আৰু ময়দা মিলাই লোৱা বাতিটো উলিয়াই ল'লোঁ। এতিয়া আকৌ মই চামুচখনেৰে লৰাই লৈছোঁ। এতিয়া মই বেলনাখনৰ ৰুটিখন থৈ লৈছোঁ। ময়দা আৰু তেল মিলাই থৈ দিয়া মই এয়া ওপৰতে গোটেইটা লগাই ল'ম। আপোনালোকে এনেদৰে লগাই মেলি যাব।
এখন মোৰ লগাই পিনি হ'ল তাৰ ওপৰত মই আৰু এখন ৰুটি দি লৈছোঁ এনেদৰে গোটেইখিনিতে মই লগাই ল'ম এনেদৰে গোটেইখিনি লগাই ল'লোঁ মই এতিয়া গোল কৰি ল'ম এনেদৰে আপোনালোকে গোল কৰি যাব এনেদৰে গোল কৰোঁতে যাতে হাৱা সোমাই নাযায় আপোনালোকে সেইটো ভালদৰে মন কৰিব মই দেখিছেনে কেনেকৈ আঙুলিটোৱে দি ভমান কৰি লৈছোঁ এয়া মোক গোল কৰা হৈ গৈছে মই এতিয়া সাইডত পানী অলপমান লগাই লৈছোঁ পানী লগালে জাপটো খোল খাই নাযায় তেলত দিওঁতে এতিয়া মই এনেদৰে গোল কৰি লৈছোঁ এতিয়া মই এইটো কাটি লৈছোঁ এয়া মোৰ কাটাটো হৈ গ'ল এতিয়া মই হাতেৰে অকণমান হেঁচি লৈছোঁ এনেদৰে গোটেইখিনি মই হেঁচি ল'লোঁ এতিয়া মই কেৰাহী এখন গেছতে পাতি তেল দি লৈছোঁ এতিয়া মোৰ খাজাকেইটা চাওকচোন ইমান ধুনীয়া ৰঙা হৈ গৈছে এতিয়া মই কেৰাহীখনৰ পৰা উলিয়াই লৈছোঁ চাওকচোন ইমান ধুনীয়া হৈছে খাজাকেইটা দেখিবলৈ এয়া মই খাজাকেইটা চেনি চিৰাপত দি ল'লোঁ আপোনালোকৰ ঘৰতে এনেদৰে বনাই পিনি খাব পাৰে আৰু মোৰ ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই